হয়, আজি আমি বুঢ়া পাহাৰ চাহ কৰ্মচাৰী সংঘই এক 24 ঘণ্টীয়া অনশনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। আৰু যিহেতু আমাৰ কৰ্মচাৰীসকলৰ ভৱিষ্যত নিধিৰ ধন যুগ যুগ ধৰি গছ চলাৰীৰ ওপৰত কাটি আছিলে, কিন্তু বৰ্তমান এতিয়া আমাৰ বাগিচা কৰ্তৃপক্ষই এই ভৱিষ্যত নিধিৰ ধন এক টকাও কৰ্তন নকৰাকৈ আমাৰ একাউণ্টছত দৰমহাটো ভৰাইছে। এই ক্ষেত্ৰত আমি বুঢ়া পাহাৰ চাহ কৰ্মচাৰী সংঘই তীব্ৰ গৰিহণা দিছোঁ। আৰু আমাৰ কেন্দ্ৰীয় সমিতিৰ এক নিৰ্দেশমৰ্মে আমি এক গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। সেই উদ্দেশ্যে আজি আমাৰ 27/12/2022 তাৰিখে আমি আজি এক 24 ঘণ্টীয়া অনশনৰ কাৰ্যসূচী লৈছোঁ। ইয়াৰ পিছতো যদি আমাৰ এই প্ৰভিডেণ্ট ফাণ্ডৰ PFৰ সমস্যাটো সমাধান নহয়, তেন্তে আমি ইয়াতকৈও ভয়াৱহভাৱে এক গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। কিয়নো আমাৰ যোৱা 22/11/2022ৰ পৰাই আমাৰ এই আন্দোলনৰ কাৰ্যসূচী আমি গ্ৰহণ কৰিছিলোঁ, কিন্তু ELC পৰ্যায়ত আমাৰ দুখন সভা অনুষ্ঠিত হৈছিলে সহকাৰী সমায়ুক্ত কাৰ্যালয়, তাতো আমাৰ কোনো ফলপ্ৰসূ আমি সদুত্তৰ নাপালোঁ। সেই গতিকে আমি এই ক্ষেত্ৰত আমি ধিক্কাৰ দিছোঁ বুঢ়া পাহাৰ চাহ কৰ্মচাৰী সংঘই, আৰু ভৱিষ্যতলৈ এক ভয়াৱহ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ আমি সংকল্পবদ্ধ হৈছোঁ। হয়, আজি আমি বুঢ়া পাহাৰ চাহ কৰ্মচাৰী সংঘই এক 24 ঘণ্টীয়া অনশনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। আৰু যিহেতু আমাৰ কৰ্মচাৰীসকলৰ ভৱিষ্যত নিধিৰ ধন যুগ যুগ ধৰি গছ চলাৰীৰ ওপৰত কাটি আছিলে, কিন্তু বৰ্তমান এতিয়া আমাৰ বাগিচা কৰ্তৃপক্ষই এই ভৱিষ্যত নিধিৰ ধন এক টকাও কৰ্তন নকৰাকৈ আমাৰ একাউণ্টছত দৰমহাটো ভৰাইছে। এই ক্ষেত্ৰত আমি বুঢ়া পাহাৰ চাহ কৰ্মচাৰী সংঘই তীব্ৰ গৰিহণা দিছোঁ। আৰু আমাৰ কেন্দ্ৰীয় সমিতিৰ এক নিৰ্দেশমৰ্মে আমি এক গণতান্ত্ৰিক আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিছোঁ। সেই উদ্দেশ্যে আজি আমাৰ 27/12/2022 তাৰিখে আমি আজি এক 24 ঘণ্টীয়া অনশনৰ কাৰ্যসূচী লৈছোঁ। ইয়াৰ পিছতো যদি আমাৰ এই প্ৰভিডেণ্ট ফাণ্ডৰ PFৰ সমস্যাটো সমাধান নহয়, তেন্তে আমি ইয়াতকৈও ভয়াৱহভাৱে এক গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ বাধ্য হ'ম। কিয়নো আমাৰ যোৱা 22/11/2022ৰ পৰাই আমাৰ এই আন্দোলনৰ কাৰ্যসূচী আমি গ্ৰহণ কৰিছিলোঁ, কিন্তু ELC পৰ্যায়ত আমাৰ দুখন সভা অনুষ্ঠিত হৈছিলে সহকাৰী সমায়ুক্ত কাৰ্যালয়, তাতো আমাৰ কোনো ফলপ্ৰসূ আমি সদুত্তৰ নাপালোঁ। সেই গতিকে আমি এই ক্ষেত্ৰত আমি ধিক্কাৰ দিছোঁ বুঢ়া পাহাৰ চাহ কৰ্মচাৰী সংঘই, আৰু ভৱিষ্যতলৈ এক ভয়াৱহ গণতান্ত্ৰিক আন্দোলন গঢ়ি তুলিবলৈ আমি সংকল্পবদ্ধ হৈছোঁ।